ৱেলকাম বেক টু আৱাৰ চেনেল বাস্তৱ ব্লগছ। আপোনালোক আজি পূজা, যিহেতু পূজা মই ভিডিঅ' এটা নতুনকৈ কালি বনাইছিলোঁ, ইণ্ট্ৰটো দিবলৈ পাহৰি থাকিলোঁ। আকৌ ৰাতিপুৱা পোনে শুই উঠি ইণ্ট্ৰটো দি পিনি এই জাষ্ট আপলোড দিছোঁ, আপোনালোকে খালি চাব আৰু কেনেকুৱা হৈছে জনাব। তেনেহ'লে আমি দেৰি নকৈ ভিডিঅ'টো আৰম্ভ কৰিম। মেলা চক, মেলা মেলা বিবাহটো এবাৰ বহুত মানুহ হৈছে, চ' ভাল লাগিছে দেই। তাৰমানে এইবাৰ কৰোণা মহামাৰীৰ পৰা মানুহ চানুহ চ' আহিব নোপোৱা নাই নে, গতিকেলৈ এবাৰ যথেষ্ট তাৰমানে মানুহ হৈছে, বহুত ভাল লাগিছে। আৰু আপোনালোক আহিব শিৱসাগৰ আমতল চাৰিআলিলৈ আপোনালোকে পূজা চাবলৈ। এবাৰ বহুত ভালকৈ তাৰমানে পূজা উদযাপন কৰা হৈছে, এইবাৰতো কৰোণাৰ কাৰণেতো বৰ্তমান পাতিবই নোৱাৰিলে। এতিয়া আপোনালোকে আহিব আৰু চাবলৈ। ইয়াত মটৰ চটৰ খাই আপোনালোকক চব দেখুৱাম, আপোনালোকে চাই থাকিব খালি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ। এবাৰ পূজা বৰ ধুনীয়াকৈ উদযাপন কৰা হৈছে, আপোনালোকে চাই থাকিব। চব আপোনালোকৰ একদম মন প্ৰাণ চুই যাব, মজা। মই ভগৱানৰ ফটো এজন দেখুৱাইছোঁ। মই আপোনালোকক অনুৰোধ জনাইছোঁ, শিৱসাগৰ আমতল চাৰিআলিলৈ এবাৰ আহি চাব। এবাৰ বহুত বহুত ভালদৰে আমাৰ ইয়াত উদযাপন কৰা হৈছে দুৰ্গা পূজা। আপোনালোকে আহিব চাব আৰু। পূজাত জেলেপি মেইন, আমি এতিয়া বৰ্তমান জেলেপি খামগৈ। আপোনালোকক খালি সেইটো ক্লিপ নিদিওঁ, বেয়া নাপাব দেই। মোৰ প্ৰিয় ভগৱান, মই শিৱ মহাভক্ত হয়, আপোনালোকক মই দেখুৱাই আছোঁ। আমি সবিশেষ দেখুৱাই আছোঁ আমাৰ শিৱসাগৰ আমতল চাৰিআলিত দুৰ্গা পূজা উদযাপন বৰ সুন্দৰকৈ উদযাপন কৰা হৈছে। যিহেতু এইবাৰ তাৰমানে মহামাৰী কৰোণাৰ বাবে ইমান ভালদৰে তাৰমানে কৰিব নোৱাৰিলে, এবাৰ কিন্তু বহুত ভাল লাগিছে দেখি দিছোঁ। পূজাত মোৰ মানে ইমান বস্তু পাতিৰ লগত ইমান হেৰি নাই, মোক পূজাত অকল সোৱাদহে জানো। আপোনালোকে কি কিনি ভাল পায় নে বস্তু নে খাই ভাল পায় কমেণ্ট কৰি জনাব। মেলা মেলা চাওক আৰু, ভিডিঅ'টো বেছি দীঘল নকৰি ইমানতে সমাপ্ত কৰি দিছোঁ, অকণমান চাই লওক। গা বেয়া, ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিছোঁ। যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।